বিজডিত আমচুৰ কলা বেজ পৰিধান কৰি প্ৰতিবাদ সাব্যস্ত কৰে অসমত অমানৱীয় উচ্ছেদৰ বিৰুদ্ধে আজি সমগ্ৰ অসমৰ লগতে বিজনীত জিলা আমচুৰ উদ্যোগত জিলা আমচুৰ অস্থায়ী কাৰ্যালয়ৰ সন্মুখত কলা বেজ পৰিধান কৰি প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে বিজনীৰ মহকুমাধি পথিৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰীলৈও স্মাৰক পত্ৰ প্ৰদান কৰে আমচুৰ শিক্ষা সম্পাদক আব্দুল কালাম আজেদে অভিযোগ কৰে যে বিজেপি চৰকাৰে দ্বিতীয়বাৰৰ বাবে শাসনত আহি মুছলমানসকলক টাৰ্গেট কৰি লৈছে লগতে তেওঁ উচ্ছেদিত লোকসকলক পুনৰ সংস্থাপন দিয়া দ্বিতীয়বাৰৰ পৰা আহিয়েই ধৰ্মীয় সংখ্যালঘুসকলক টাৰ্গেট কৰি লৈছে তেওঁলোকে এই দুৰ্যোগময় সময়ত এই কৰণাকালীন মহামাৰীৰ সংকটময় এই সময়ত আজি তেওঁলোকে ধৰ্মীয় সংখ্যালঘুক এফালৰ পৰা উচ্ছেদ কৰি থকা হৈছে গতিকে এই কাৰ্যক আমি সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নে আমি তীব্ৰ ভাষাৰে নিন্দা কৰিছোঁ গৰিহণা দিছোঁ আৰু এনে অমানৱীয় উচ্ছেদ অভিযান আমি শীঘ্ৰে বন্ধ কৰাৰ কাৰণে অসম চৰকাৰক আমি দাবী উখাপন কৰিছোঁ আমচু উচ্ছেদৰ বিৰোধী নহয় কিন্তু এই মুহূৰ্তত এই কৰোণাকালীন মুহূৰ্তত তেওঁলোকক পুনৰ সংস্থাপনৰ ব্যৱস্থা নকৰি বা সেইসকল মানুহক বেলেগ জেগাত সংস্থাপন নিদি পেলাই বা তেওঁলোকৰ ভূমিৰ আভ্যণ্টন নিদি তেওঁলোকক যি ধৰণৰ অমানৱীয়ভাৱে উচ্ছেদ কৰা হৈছে সেই কাৰ্যক আমি নিন্দা কৰিছোঁ গৰিহণা দিছোঁ আৰু এনে কাৰ্যক আমি এনে উচ্ছেদ অভিযান আমি বন্ধ কৰাৰ কাৰণে অসম চৰকাৰক আহ্বান জনাইছোঁ কাৰণ ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ে যোৱা দহ পাঁচ দুহেজাৰ একৈছ তাৰিখেও এটি ৰাইজকে তেওঁলোকে জনাইছে যে এই কৰোণা মহামাৰী সংকটকালীন অৱস্থাত কোনো ধৰণৰ মানুহক যাতে উচ্ছেদ অভিযান কৰা নহয় আজি যদি মন্দিৰ মছজিদ নাটঘৰ বা সত্ৰৰ মাটি যদি ক'তবা বেদখল হৈছে সেই বেদখল হোৱা মাটি মুক্ত হোৱাটো আমচুও বিচাৰে কিন্তু সেই বুলি এই মুহূৰ্তত বা হয়তো সেইসকল মানুহক ভূমিৰ পট্টা নিদি পেলাই বা সেইসকল মানুহৰ পুনৰ সংস্থাপনৰ ব্যৱস্থা নকৰি তেওঁলোকক অমানৱীয়ভাৱে বোলজৰ লগাই পেলাই যধে মদে উচ্ছেদ অভিযান কৰিব সেই কথাটো আমি কোনোবাই মানিব নোৱাৰোঁ কাৰণ সেইসকলেও ভাৰতৰ নাগৰিক কাৰণ সেইসকলৰো জীয়াই থকাৰ অধিকাৰ আছে সেইসকলক কিন্তু এই অসমত মানে বসবাস কৰাৰ অধিকাৰ আছে গতিকে আজি এটা এটা কথা অসম চৰকাৰে জানে বা তেওঁলোকে তেওঁলোকৰ দৃষ্টিগোচৰ কৰাব বিচাৰিছে অসমত বৰ্তমান ত্ৰিছ লাখ লোক মানে বানপানী গৰাখহনিৰ কবলত পৰি গৃহহীন হৈছে গতিকে সেইসকল মানুহক মাটিৰ পট্টা কেলেই দিয়া হোৱা নাই গতিকে সেইসকল মানুহক পুনৰ সংস্থাপন কিয় দিয়া নাই যোৱাকালি হজই হজাই জিলাৰ কাকিত যি চৌসাত্তৰটা পৰিয়ালক উচ্ছেদ অভিযান কৰা হ'ল তেওঁলোকে পঞ্চাছ বছৰৰ পৰা তাতে বসবাস কৰি আছিলে গতিকে সেই পঞ্চাছ বছৰৰ পৰা বসবাস কৰি থকা পৰিয়ালকেইটাক অন্তত তেওঁলোকক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগিছিলে গতিকে পুনৰ সংস্থাপনৰ ব্যৱস্থা নকৰিকে নকৰি পেলাই তেওঁলোকক মানে এদিন আগত ন'টিছ দি পিছদিনাখন তেওঁলোকক উচ্ছেদ উচ্ছেদ কৰিছে গতিকে তেওঁলোকৰ যি আঁতৰত আজি যোৱাকালি আমি চাইছোঁ মিডিয়া যোগে যে তাৰ ল'ৰা ছোৱালীবিলাক যেনেকুৱা ধৰণৰ আত্তনাদ কৰিছে আজি তেওঁলোকে এই লকডাউন এই মহামাৰী কৰোণা মহামাৰীৰ সংকটকালীন অৱস্থাত তেওঁলোকে ক'ত যাব কি কৰিব ক'ত কি খাব তেওঁলোকৰ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আজি অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ যে তেওঁ ভাৰতবৰ্ষৰ ভিতৰত অসমক শ্ৰেষ্ঠ পাঁচখন ৰাজ্যৰ ভিতৰত মানে এখন কৰিব বিচাৰিছে গতিকে সঁচাকৈ যদি অসমখনক শ্ৰেষ্ঠ পাঁচখন ৰাজ্যৰ ভিতৰত এখন কৰে তেতিয়াহ'লে তেওঁলোকে সেই তেওঁলোকৰ ভাষাতে কৈছোঁ তেওঁলোকে কোৱাৰ দৰে পঁয়ত্ৰিছ শতাংশ মানুহক এঘৰীয়া কৰি পেলাই তেওঁলোকে ভা অসমখনক শ্ৰেষ্ঠ পাঁচখন ৰাজ্যৰ ভিতৰত এখন ৰাজ্য কৰিব পাৰিব নেকি কেৱল ধৰ্মীয় সংখ্যালঘুসকলক তেওঁলোকক উন্নয়নৰ ফালে হওক বিভিন্ন ক্ষেত্ৰত তেওঁলোকক মানে একাগৰীয়া কৰিয়ে কিন্তু মানে কোনো কাৰ কোনোদিনেই কিন্তু অসমখন উন্নয়ন সম্ভ সম্ভৱ নহয় সেইকাৰণে অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ অন্তত মানৱীয়তা বজাই বজাই ৰাখক কাৰণ এটা সময়ত মোগলে দুশ বছৰ ৰাজত্ব কৰিছিলে মোগলে ছশ বছৰ ৰাজত্ব কৰিছিলে ইংৰাজে ইংৰাজে আপোনাৰ দুশ বছ বছৰ ৰাজত্ব কৰিছিলে কিন্তু তেওঁলোকৰ ৰাজত্ব আজি কিন্তু নাই গতিকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি মানে অনুকেই দিব বিচাৰিছোঁ যে আপুনি যি ৰাজত্বৰ আজি আৰম্ভ কৰিছে যদি অমানৱীয়ভাৱে আপুনি মানে গণতান্ত্ৰিক বিৰোধী যদি শাসন ব্যৱস্থা চলায় তেতিয়াহ'লে কিন্তু আপোনাৰ ৰাজত্ব কিন্তু এটা সময়ত অন্ত কৰিব গতিকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক জননেতা হ'বলৈ আমি আহ্বান কৰিছোঁ অসমৰ জননেতা হওক অসমৰ লোকপ্ৰিয় মুখ্যমন্ত্ৰী হওক সকলো জাতি জনগোষ্ঠীৰ ভাষা ভাষী ধৰ্মাৱলম্বী লোকসকলক লগত লৈ তেওঁ চলক সকলোৰে জীৱন সুৰক্ষা নিশ্চিত কৰক সকলোৰে জীয় পৃথকৰ অধিকাৰটো নিশ্চিত কৰক গতিকে তাৰ কাৰণে মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আহ্বান জনাইছোঁ আৰু আজি বিজনী জিলা সমিতি আমচুৰ জৰিয়তে আমি কলাবেশ পৰিধান কৰি আমি এই কাৰ্যসূচী পালন কৰি আজি মহকুমা দিবতীৰ জৰিয়তে আমি অসমৰ মুখ্যমন্ত্ৰীলৈ আমি স্মাৰক পত্ৰ দিম আৰু আমি আশা কৰিছোঁ অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাই ডাঙৰীয়াই এই অমানৱীয় উচ্ছেদ অভিযান বন্ধ ৰাখিব আৰু নহ'লে এই উচ্ছেদ অভিযান যদি বন্ধ নাৰাখে আমি কিন্তু ইয়াৰ পিছত আৰু ইয়াতকৈ ভয়াৱহভাৱে গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম